नमस्कार সকলোলে মোৰ চেনেললৈ স্বাগতম জনাইছো। এয়া মাংস, গাহৰি মাংস প্ৰথমতে বইল কৰি লৈছো, ভালকে 50% কুক কৰি লৈছো। তাৰ পিছত কেঁচা জলকীয়া, পিয়াজ এটা, আদা নহৰু অলপ ঠেতিলাই লৈছো আৰু বিলাহী এটা। তাৰ পাছত কেৰাহী এখন তেল অলপ দিছো, যিহেতু ড্ৰাই ফ্ৰাই বনাম গাহৰি, তাৰে তেল ওলাব গোটেই, সেইটো কাৰণে এতিয়া মাংসখিনি মিক্স কৰি দিছো। এনে চিম্পুলকৈ বনাইছোঁ, সকলোৱে জানে, তথাপিও যিসকলে নাজানে সিহঁতৰ কাৰণে উপকাৰ হ'ব বুলি ভাবিছোঁ। নিমখ হালধি দি দিছোঁ জোখ অনুসৰি। এতিয়া অলপ দেৰি ভালকৈ ভাজি লওঁ। এয়া চাওক তেল ওলাইছে, তেতিয়াতে এতিয়া কাটি লোৱা পিঁয়াজ, জলকীয়া আৰু বিলাহী, আদা নহৰু পেষ্ট মিক্স কৰি দিম ভালকৈ। ভালকৈ মিক্স কৰি দিম, মিক্স কৰি অলপ দেৰি ভালকৈ ভাজি লওঁ। তেনেই চিম্পুল, ইমান মছলাও দিয়া নাই, তেনেকেই তেনেই চিম্পুলকৈ বনাইছোঁ আজি ড্ৰাই ফ্ৰাই। আৰু এতিয়া গৰম মছলা অলপ দিছোঁ, লগতে ধনিয়া গুড়ি, জিৰা গুড়ি আৰু ৰেড চিলি। এয়া চাওক কি ধুনীয়া গোন্ধ এটা আহিছে। এতিয়া অলপ কুক হোৱাৰ পাছত এয়া চাওক, এতিয়া অলপ মিট মছলা, গৰম মছলা অলপ দি দিছোঁ। আমাৰ ৰেডি হৈ গ'ল। এয়া চাওক আমাৰ গাহৰি ড্ৰাই ফ্ৰাই ৰেডি হৈ গ'ল। চাওক খুব সুন্দৰ খাবলৈ গৰম গৰম ভাতৰ লগত। ভিডিঅ'টো যদি ভাল পাইছে লাইক শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইবো কৰিব আৰু কমেণ্টো কৰিব। আজিলৈ আহিছোঁ, বাই বাই।